হাই ফ্ৰেণ্ডছ, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আমাৰ অন্য এটা গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ। এই ভিডিঅ'টোত আজি আমি আপোনালোকৰ লগত আলোচনা কৰিম যোৱা বছৰ হৈ যোৱা DSSৰ যি আপোনাৰ চতুৰ্থ বৰ্গৰ যি পৰীক্ষা অনুষ্ঠিত হৈছিল সেই পৰীক্ষাৰ প্ৰশ্ন পেপাৰখনৰ ইংৰাজী বিষয়ৰ যিকেইটা প্ৰশ্ন সেই প্ৰশ্নকেইটা আমি আপোনালোকৰ মাজত আজি আলোচনা কৰিম। তেনেহ'লে আহক আমি আলোচনা কৰোঁ। আমাৰ প্ৰথম প্ৰশ্নটো হৈছিলে দি চিননিম অফ এফেকশ্যন ইজ চাৰ্ম, লাভ, ফেভাৰ, লাক। এতিয়া চাওক এফেকশ্যন শব্দটোৰ অৰ্থ কি। এফেকশ্যন শব্দটোৰ অৰ্থ হৈছে কাৰোবাৰ প্ৰতি থকা অনুৰাগ, মৰম, ভালপোৱা এনে অৰ্থত প্ৰকাশ কৰে। গতিকে চিননিম শব্দটোৰ অৰ্থ আমি সকলোৱে জানো। চিননিম মিনছ হৈছে ছেম মিনিং ৱৰ্ড, অৰ্থাৎ একেই অৰ্থ বুজোৱা শব্দ, যাক আমি সমাৰ্থক শব্দ বুলিও কওঁ। গতিকে এফেকশ্যনৰ ইয়াত এপ্ৰপ্ৰিয়েট এনচাৰটো হ'ব লাভ, যিটো হ'ব মৰম বুজাব বা কাৰোবাৰ প্ৰতি থকা অনুৰাগ, ভালপোৱা এনে অৰ্থ প্ৰকাশ কৰে। নেক্সট আহিল কুৱেশ্যন নাম্বাৰ চাওক। ফিল ইন দ্য ব্লেংক উইথ কাৰেক্ট ফৰ্ম অফ ভাৰ্ব টু কমপ্লিট দ্য ফলোয়িং চেণ্টেন্স। অৰ্থাৎ আমাৰ কি ইয়াত এই বাক্যটোৰ কমপ্লিট যিটো ভাৰ্ব ফৰ্ম সেই ভাৰ্ব ফৰ্মটো ইয়াত বহুৱাবলৈ কৈছে। ইয়াত আমাৰ চাৰিটা অপশ্যন দিছে চাওক, কমপ্লিট, কমপ্লিটেড, কমপ্লিটিং, কমপ্লিটছ। এতিয়া আমি চাওঁ বাক্যটো দিছিলে হি কুড নট ডেছ হিজ হোমৱৰ্ক প্ৰপাৰলি। এতিয়া এই বাক্যটোত আমি লক্ষ্য কৰিব লাগিব এই বাক্যটো হৈছে এটা নিগেটিভ বাক্য, এটা নিগেটিভ চেণ্টেন্স হয়। আৰু এই নিগেটিভ চেণ্টেন্সৰ যিটো অক্সিলেৰী ভাৰ্ব আছে, অক্সিলেৰী ভাৰ্বটো হৈছে ইয়াত কোনটো, কুডটো। কুডটো হৈছে অক্সিলেৰী ভাৰ্ব। আৰু যিহেতু কুড যিটো অক্সিলেৰী ভাৰ্ব এইটো হৈ আছেগৈ অলৰেডি পাষ্ট ফৰ্মত আছে কুড। গতিকে যেতিয়া এটা চেন্সত অক্সিলেৰী ভাৰ্বটো যেতিয়া সাধাৰণতে পাষ্ট ফৰ্মত থাকিব তেতিয়া মেইন ভাৰ্বটো আমি সদায় কিহত লিখিব লাগিব, প্ৰেজেণ্ট ফৰ্মত লিখিব লাগিব। গতিকে আমি ইয়াত দেখা পাইছোঁ ইয়াত ভাৰ্বৰ প্ৰেজেণ্ট ফৰ্মটো হৈ আছে কমপ্লিট, অৰ্থাৎ কমপ্লিট, কমপ্লিটেড, কমপ্লিটেড। গতিকে সেই অনুসৰি ইয়াত আমাৰ শুদ্ধ অপশ্যন আহিব অপশ্যন এ, অৰ্থাৎ হি কুড নট কমপ্লিট হিজ হোমৱৰ্ক প্ৰপাৰলি। অৰ্থাৎ তেখেতৰ হোমৱৰ্কটো কমপ্লিট কৰিব পৰা নাছিল শুদ্ধকৈ, প্ৰপাৰলি। গতিকে ইয়াত আমাৰ শুদ্ধ অপশ্যন হ'ব অপশ্যন এ, কমপ্লিট। নেক্সট আহিল কমপ্লিট দ্য ফলোয়িং ইংলিছ প্ৰভাৱ। এই ইংলিছ প্ৰভাৱটো আমাক কমপ্লিট কৰিব দিছে। এণ্ড ডেছ এ ডে কিপছ দ্য ডক্টৰ এৱে। এইটো এটা খুব আমাৰ সকলোৰে মাজত জনপ্ৰিয় আৰু সকলোৰে আমি জনা এটা প্ৰভাৱ হয়। অৰ্থাৎ ইয়াত আমাৰ শুদ্ধ অপশ্যন আহিব অপশ্যন বি, এপল। অৰ্থাৎ এন এপল এ ডে কিপছ দ্য ডক্টৰ এৱে। আমি অসমীয়াত যদি নে ট্ৰেঞ্চলেট কৰোঁ এনেকুৱা ধৰণৰ হ'ব যে সদায় এটা আপেল খাওক আৰু ডাক্তৰৰ পৰা আঁতৰত থাকক বা ডাক্তৰৰ মানে বেমাৰৰ পৰা হাত সাৰি থাকক, এনে অৰ্থত প্ৰকাশ কৰে। আৰু যিয়ে নহওক ইয়াতে আমাৰ শুদ্ধ অপশ্যন হ'ব অপশ্যন বি, এপল। নেক্সট আহিল হোৱাট ইজ দ্য অপজিট জেণ্ডাৰ অফ ব্ৰাইড। অৰ্থাৎ ইয়াৰ ব্ৰাইডৰ বিপৰীত লিংগ বুজোৱা শব্দটো বিচাৰিছে। ব্ৰাইড শব্দটোৰ অৰ্থ হৈছে কি, কইনা। গতিকে ইয়াত কইনা শব্দৰ বিপৰীত যিটো আমাৰ ৱৰ্ড হ'ব সেইটো আমি চাই লওঁ। প্ৰিন্সেছ, স্পিনষ্টাৰ, গ্ৰুম, ডাটছ। ইয়াৰ ভিতৰত আমাৰ শুদ্ধ অপশ্যন হ'ব অপশ্যন চি, গ্ৰুম। অৰ্থাৎ কইনাৰ বিপৰীত অৰ্থ কি, বিপৰীত শব্দ কি হ'ব, দৰা। অৰ্থাৎ দৰা, কইনা। নেক্সট আহিল হোৱাট ইজ দ্য পাষ্ট টেন্স অফ ড্ৰাইভ। অৰ্থাৎ ড্ৰাইভৰ পাষ্ট টেন্স কি, ইয়াত আমাৰ সেইটো বিচৰা হৈছে। ড্ৰাইভৰ পাষ্ট টেন্স কি। ড্ৰাইভৰ আমি এতিয়া ভাৰ্বৰ লিষ্টখনৰ কথা আমি যদি ভাবোঁ বা ভাৰ্বৰ লিষ্টলৈ যদি আমি চাওঁ, ড্ৰাইভ, ড্ৰভ, ড্ৰাইভেন। অৰ্থাৎ প্ৰেজেণ্ট ফৰ্মত হৈছে ড্ৰাইভ, পাষ্টত হৈছে ড্ৰভ আৰু পাষ্ট পাৰ্টিচিপলত হৈছে ড্ৰাইভেন আৰু প্ৰেজেণ্ট পাৰ্টিচিপলত হৈছে আপোনাৰ ড্ৰাইভিং। গতিকে আমি ইয়াত চাওঁ ইয়াত আমাৰ যিহেতু আমাক পাষ্ট টেন্সটো বিচাৰিছে বা আমাৰ পাষ্ট ফৰ্মটো বিচাৰিছে, গতিকে সেই অনুসৰি ইয়াত আমাৰ শুদ্ধ অপশ্যন হ'ব অপশ্যন ডি, ড্ৰভ। অৰ্থাৎ ড্ৰাইভ, ড্ৰভ। নেক্সট আহিল কুৱেশ্যন নম্বৰ 36। কমপ্লিট দ্য ফলোয়িং চেণ্টেন্স ইউজিং কাৰেক্ট প্ৰিপজিশ্যন। ইয়াত আমাৰ প্ৰিপজিশ্যন বহুৱাব দিছে। এই তলত এইকেইটা চাৰিটা প্ৰিপজিশ্যন দিছে, এগেইনষ্ট, ফৰ, চিন্স, এট। এতিয়া আমি চাওঁ এই গোটেইকেইটা আমাৰ যিকেইটা আমাৰ দেখিলোঁ আমাৰ প্ৰিপজিশ্যন, এইকেইটা কিন্তু সময়ৰ লগত ব্যৱহাৰ হয়। কিন্তু এগেইনষ্টটো সাধাৰণতে সময়ৰ লগত আমাৰ ব্যৱহাৰ ঠিক নহয়। কিন্তু বাকী যি তিনিটা আমি পালোঁ ফৰ, চিন্স, এট, ইহঁতকেইটাৰ মাজত আমাৰ খেলি মেলি এটা আহিব। এতিয়া আমি চাওঁ ইয়াত বাক্যটো দিছে চি হেজ বিন ৱেইটিং ডেছ 5 o'clock। ইয়াত যিহেতু এইটো পইণ্ট অফ টাইম হৈছে আৰু বাক্যটো হৈছে প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সৰ। বাক্যটো যেতিয়া প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সৰ হয় আৰু যেতিয়া সময়টো ইয়াত পইণ্ট অফ টাইম হৈ আছে, এটা নিৰ্ধাৰিত এটা সময় দেখুওৱা যায়, এটা পিৰিয়ড বুজোৱা নাই। গতিকে সেই অনুসৰি ইয়াত আমাৰ শুদ্ধ অপশ্যন হ'ব অপশ্যন চি, চিন্স। ইয়াত বহুতে ফৰ বুলি ক'বলৈ যাব বা ফৰ বহুৱাব যাব, কিন্তু ফৰ শব্দটো যদি আমি ইয়াত লিখোঁ বা ফৰ প্ৰিপজিশ্যনটো যদি আমি ইয়াত বহুৱাওঁ আমাৰ এনচাৰটো ভুল হ'ব। এই কাৰণে কাৰণ ফৰ যিটো প্ৰিপজিশ্যন আমি ব্যৱহাৰ কৰোঁ সেইটো প্ৰেজেণ্ট পাৰফেক্ট কণ্টিনিউৱাছ টেন্সত সেইটো সদায় পিৰিয়ড অফ টাইমতহে ব্যৱহাৰ কৰা হয়। কিন্তু এইটো যিহেতু হৈছে এটা পইণ্ট অফ টাইম, গতিকে ইয়াত আমাৰ শুদ্ধ অপশ্যন হ'ব চিন্স 5 o'clock। তাৰপিছত আমাৰ আহিলে নেক্সট আহিল হোৱাট ইজ এ গ্ৰুপ অফ লায়নছ কল। অৰ্থাৎ লায়নৰ এটা গ্ৰুপক আমি কি বুলি কওঁ।
এইটো কালেক্টিভ নাউনটো ইয়াত জানিব বিচাৰিছে অৰ্থাৎ কালেক্টিভ নাউন যিটো আমি অসমীয়াত কওঁ সমষ্টিবাচক বিশেষ্য ইয়াত সমষ্টিবাচক বিশেষ্য বা কালেক্টিভ নাউনটো ইয়াত কি হ'ব এতিয়া লায়নৰ যিটো কালেক্টিভ নাউন সেইটো কি বুলি কোৱা হয় ইয়াত আমি চাওঁ স্বাম পদ আৰ্মি প্ৰাইড গতিকে চাৰিটা অপশ্যনৰ ভিতৰত আমাৰ শুদ্ধ অপশ্যন হ'ব অপশ্যন ডি প্ৰাইড অৰ্থাৎ সিংহৰ যিটো দল মানে সিংহৰ যিটো গোট ধৰক একেলগতে থাকে যেতিয়া সিংহতক আমি সদায় প্ৰাইড বুলি কওঁ ইংৰাজীত নেক্সট আহিল কুৱেশ্যন নম্বৰ 38 নেক্সট কুৱেশ্যনটো ইয়াত চাইছোঁ এ পাৰ্চন হু কাটছ এণ্ড চেলছ মিট ইজ কল অৰ্থাৎ এইটো আমাৰ এটা শব্দত প্ৰকাশ কৰা এইটো কৈছে যে এজন ব্যক্তি যিয়ে আপোনাৰ মাংস কাটে আৰু বিক্ৰী কৰে তেখেতক আমি কি বুলি কোৱা হয় ইয়াত আমাৰ শুদ্ধ অপশ্যন আহিব অপশ্যন বি বাটচাৰ অৰ্থাৎ যিটো আমি অসমীয়াত কওঁ কচাই বুলি আমি যিটো শব্দ ব্যৱহাৰ কৰোঁ গতিকে তেখেতে মাংস কাটিবও আৰু বিকিবও তাৰপিছত আহিলে নেক্সট কুৱেশ্যন হুইচ ওৱান অফ দ্য ফলোয়িং ইজ কাৰেক্ট ইয়াত তলত দিয়া আমাৰ কোনটো শুদ্ধ ইয়াত আমাৰ চাৰিটা অপশ্যন দিছে চাওক এ লায়ন ক্ৰাইজ এ ডংকি মুজ এ হৰ্চ নেই এ কাউ ব্ৰেইজ অৰ্থাৎ ইয়াত এনিমেলছৰ চাউণ্ডটো আমাৰ শুদ্ধ যিটো চাউণ্ড সেইটো বিচৰা হৈছে এ লায়ন ক্ৰাইজ কেতিয়াও হ'ব নহয় লায়নে কেতিয়াও ক্ৰাই নকৰে লায়নে সদায় ৰয়েৰ হয় এ ডাংকি মুজ ডাংকিয়ে কেতিয়াও মুজ নকৰে ডাংকিয়ে চিট হয় তাৰপিছত আহিলে এ হৰ্চ নেই আমাৰ আৰু লাষ্টত আছিলে এ কাউ ব্ৰেইজ এই কাউৱে কেতিয়াও ব্ৰেইজ নকৰে গতিকে চাৰিটা অপশ্যনৰ ভিতৰত আমি ইয়াত শুদ্ধ অপশ্যন পালোঁ অপশ্যন চিটো ইয়াত শুদ্ধ শব্দ হ'ব অৰ্থাৎ এ হৰ্চ নেই অৰ্থাৎ ঘোঁৰাই যেতিয়া মাতে সেই চাউণ্ডটোক আমি নেই বুলি কোৱা হয় ইংৰাজীত নেক্সট আহিল কুৱেশ্যন নম্বৰ লাষ্ট কুৱেশ্যনটো হোৱাট ইজ দ্য হাউচ অফ ডগ কল এইটো একেবাৰে ইজি যে গৰু ৰখা কুকুৰ ৰখা যিটো আমাৰ ঘৰ বা গৃহটো সেই ঘৰটো কি বুলি কোৱা হয় এইটো খুব ইজি আমি সকলোৱে জানো কেনেল কুকুৰ ৰখা যিটো ঘৰ সেইটো কি বুলি কোৱা হয় কেনেল বুলি কোৱা হয় তো গাইজ আজি আমি যুগুতাই অনা এই যোৱা বছৰ যি DSSৰ আপোনাৰ 4th গ্ৰেডৰ পৰীক্ষাত আহিছিল সেই কুৱেশ্যনসমূহ আমাৰ ইতিমধ্যে শেষ হৈছে কুৱেশ্যনখিনি থুলমূলকৈ এনেধৰণে আছিল পৰৱৰ্তী পৰ্যায়ত আমি পুনৰ কিছুমান নতুন টপিকৰ সৈতে আপোনালোকৰ লগত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজি আমি ভিডিঅ'টো আমি ইমানতে সামৰণি মাৰিব বিচাৰিছোঁ সামৰণি মৰাৰ পূৰ্বে আপোনালোকলৈ এটা সৰু অনুৰোধ যদিহে আমাৰ ভিডিঅ'সমূহ চাই ভাল পাইছে তেনেহ'লে এটা লাইক কৰিব কমেণ্ট কৰিব কিয়নো আপোনালোকৰ পৰা পোৱা এনেধৰণৰ লাইক আৰু কমেণ্টবোৰে আমাক নতুন নতুন ভিডিঅ' বনাবলৈ উৎসাহ যোগায় আৰু লগতে চেনেলটোত যদি নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি ল'ব কিয়নো আমি এই শিক্ষা বিষয়ৰ লগত জড়িত থকা আৰু প্ৰস্তুতিমূলক আপোনালোকৰ যি প্ৰতিযোগিতামূলক পৰীক্ষা হ'ব তাৰ কাৰণে আমি প্ৰস্তুতিমূলক কিছুমান টপিক আমি দৈনিক এই ভিডিঅ'ত আমাৰ চেনেলৰ যোগেদি আপলোড কৰা হ'ব ধন্যবাদ পুনৰ অন্য এটা ভিডিঅ'ৰ সৈতে আপোনালোকৰ লগত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে পুনৰবাৰ আপোনালোকৰ ওচৰত আমাৰ হৈ যোৱা অজানিত ভুল ত্ৰুটিৰ বাবে ক্ষমা বিচাৰিছোঁ আৰু লগতে আমাক কমেণ্ট বক্সত জনাব আমাৰ ভিডিঅ'সমূহ চাই কেনেকুৱা পাইছে ধন্যবাদ